হয় শেহতীয়াকৈ হোৱা বানৰ ফলত মাহমৰা সমষ্টিৰ ঠায়ে ঠায়ে আজিও অৱৰ্ণনীয় পৰিৱেশত কটাবলগীয়া হৈছে বানাক্ৰান্তসকলে আৰু মই আছো বৰ্তমান মাহমৰা সমষ্টিৰ শিঙিজানৰ পঞ্চাশ নং খাটত খাটৰ পথতে পথৰ ওপৰতে এককাল পৰ্যন্ত পানী হৈছিল কিন্তু বৰ্তমান পানী কিছু শুকাইছে কিন্তু ইয়াৰ পিছৰতো শিবিৰত থাকিবলগীয়া হৈছে বানাক্ৰান্তসকলে যিহেতু এতিয়াও ঘৰ বাৰীসমূহ পানীৰ তলত আছে আৰু এয়া হৈছে পথাৰ পথাৰত এতিয়া পানীৰে উপচি পৰিছে ফলত পথাৰত কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে অৰ্থাৎ ধান কি হ'ব যি ৰোৱা হৈছিল সেইসমূহ কি হ'ব এতিয়া সেয়া সহজে অনুমেয় আৰু একাংশই আকৌ ওখ স্থানত কটাবলগীয়া হৈছে আমি কথা পাতিম স্থানীয় লোক হৈছে কেৱল শিঙিজান অঞ্চলেই নহয় ইয়াৰ অঞ্চলৰ আশে পাশে কচুমাৰী অথবা ৰাঙলী অথবা বিভিন্ন ঠাইত এতিয়াও অৱৰ্ণনীয় পৰিস্থিতি কেনেধৰণৰ পৰিৱেশ বৰ্তমান আমাৰতো পৰিৱেশ বহুত বেয়াকৈ চলিছে কিন্তু বাৰটাক তাৰিখৰ পৰা এনেকুৱা বানপানী আহিলে মানে ৰাতি আমি শুই থকা অৱস্থাত পানী সোমাইছে ঘৰৰ ভিতৰত ঘৰৰ ভিতৰৰ পৰা এটা এটা বস্তু আমি তুলিছোঁ পালেঙত চালেঙত য'ত য'ত বস্তুখিনি বাগৰি গৈছে পানীত তথাপিও ওলাই চাইছোঁ বাহিৰত এই বাটতো পানী হৈ গ'লে এতিয়া কোনোমতে ল'ৰা ছোৱালীক লৈ ওলাই ওলাই আমি

বাম লাইন বুলি কয় সেইফালেও পানী হৈছে আমাৰ তেলবাৰী লাইন ফালেও পানী হৈ গৈছে চব ফালে পানীয়ে হৈ গৈছে মানে মানুহবোৰ ক'লৈ গৈছিলে কোৱা তাত মানুহবোৰ এতিয়া বৰ্তমান আমাৰ চেণ্টাৰটো ইয়াতে দিছিলে আমাৰ হাচৰা স্কুলতে দিছিলে কিন্তু মানে স্কুলটো সৰু কাৰণে মানে থাকিবলগীয়া খোৱা বোৱাটো বনোৱা ব্যৱস্থাটো কম মানে বস্তুকেইটা আনি দিছিলে চৰকাৰ কিন্তু বনাবলৈ সুবিধা মানে অকল বস্তু বাচন বৰ্তনকেইটা আছিলে কিন্তু ঘড়ী নাছিলে কেনেকুৱা গাঁৱৰ ওচৰ পাজৰে কেইঘৰমান আছিলে সিহঁতিয়ে মানে আমাক আহি সহায় সহযোগ কৰিছে আৰু আগতে এনেকুৱা বান্ধ এই অঞ্চলত হৈছিলে এই এনেকুৱা বানটো আগতে এনেকুৱা হোৱা নাই মানে এইবাৰ প্ৰথম হৈছে আৰু হৈছিলে মানে কম হৈ কম কম হৈছিলে মানে কিন্তু এতিয়া যেনেকুৱা অৱস্থা হৈ আছে যে এতিয়া পানী যদি শুকাই গলেও ঘৰত মানুহ থাকিব নোৱাৰিব মানে এনেকুৱা অৱস্থা হৈ গৈছে মানে পানী শুকোৱাৰ পিছত কিহৰ বাবে থাকিব নোৱাৰিব প্ৰদূষণ যেনেকুৱা হৈ গৈছে মানে ইমানে লেতেৰা হৈ গৈছে যিমান মানে এতিয়াও একমাহ দুমাহ লাগি যাব শুকাবৰ কাৰণে আৰু নুশুকালেতো কিমান বেমাৰ আজাৰ হব থাকিব নোৱাৰা অৱস্থা হৈ যাব হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ বিষয় যে এই অঞ্চলটোত পূৰ্বে এনেকুৱা ধৰণৰ পানী হোৱা নাই অৰ্থাৎ আৰু বৰ্তমান পানী শুকাইছে যিটো যদিও ঘৰৰ ভিতৰত বৰ্তমান পথাৰ সদৃশ পৰিৱেশ আৰু যিহেতু ঘৰৰ ভিতৰতে বোকা বোকাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে আপোনাৰ ওচৰলৈ আহিছো আপোনাৰ ঘৰো ডুবি আছে নেকি ডুবি আছে কেনেকুৱা পানী শুকাইছে কিমান আগতকৈ কিমান শুকালে ইয়াত গৰু হা কুকুৰা ছাগলী চাউল তাউল দি তেনেকে হয় এনেধৰণে এতিয়া শিংগৰি শিঙিজান কচুমাৰী খোকামৰাকৈ ধৰি মাহমৰা সমষ্টিৰ কেইবাটাও অঞ্চলৰ ৰাইজে এতিয়া এনেধৰণৰ অৱৰ্ণনীয় পৰিস্থিতিৰ মাজতে কটাবলগীয়া হৈছে যদিওবা শিবিৰ দিছে শিবিৰৰ কিছু সাহায্য প্ৰদান কৰিছে সেয়ে যথেষ্ট নহয় কিন্তু এইসকল বানাকান্তৰ এক প্ৰকাৰ খাদ্য সংকটত পৰিছে পশুধনসমূহোসমূহো খাদ্য সংকটত পৰিছে ক'ব লাগিব যে প্ৰথমবাৰ প্ৰথমবাৰ এনেধৰণৰ বৃহৎ বানে অঞ্চলটোত এক ব্যাপক ক্ষতিসাধন কৰিছে